হয় গহপুৰত পাহাৰ সদিক পথ নিৰ্মাণ কৰা আছে। পথ নিৰ্মাণকাৰী সংস্থাই চাৰিলেনযুক্ত পথ নিৰ্মাণৰ পাহাৰ সদিক পথ নিৰ্মাণ কৰিছে। মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ' জানিছোঁ জৰিয়তে পাহাৰ সদিক পথ আৰু পথচাৰী আহিবলগীয়া হয়। যথেষ্ট কষ্ট কৰি যেন পাহাৰ বগাইহে আহিবলগীয়া হয় তেনে এক পৰিৱেশ হয়। এজন যুৱক আহি আছে, মই দেখুৱাবলৈ চেষ্টা কৰিম কিমান ওখকৈ বনাইছে, কিন্তু তাৰপিছত উপপথৰ ব্যৱস্থা নাই। বৰ্তমান মই SBI গহপুৰ SBI ব্ৰাঞ্চৰ সন্মুখত আছোঁ আৰু ইয়ালৈ বেংকলৈ অহা ৰাইজে যথেষ্ট কষ্ট কৰিবলগীয়া হয়। মই ভাইটিজনক পাইছোঁ, যথেষ্ট কষ্ট কৰি মানুহে অহা যোৱা কৰিব লাগে বৰ্তমান। হয় হয়, আমাৰ যথেষ্ট অসুবিধা হৈছে, কাৰণ আপোনাৰ গহপুৰ ট্ৰেফিক পইণ্টৰ ওচৰৰ পৰা হলনা গাঁৱলৈকে একদম যথেষ্ট আমাৰ সমস্যা আছে। ইয়াত পাহাৰ সদিক মাটি পেলাই থোৱা আছে, আৰু ইয়াত বিশেষকৈ হৈছে নৰ্থ ইষ্ট বেংকটো আছে আৰু আপোনাৰ ভাৰতীয় ষ্টেট বেংক আছে, ইয়াত কিন্তু পাৰ্কিঙৰ কোনো সুবিধা বা ব্যৱস্থা নাই। আৰু তদুপৰি গহপুৰ গোটৰ বজাৰতো আপোনাৰ সন্ধিয়া যানজঁটৰ সৃষ্টি হয় আৰু বাইকবিলাক আপোনাৰ ৰাস্তাৰ ওপৰতে ৰখা হয়, তাৰ ফলত সন্ধিয়া যথেষ্ট যানজঁটৰ সৃষ্টি হয়, লগত দুৰ্ঘটনা হোৱাৰ সংখ্যা যথেষ্ট ইয়াত বেছি। আৰু দুৰ্ঘটনা হৈছেও দুই এটা সৰু সুৰা। আমি গহপুৰ প্ৰশাসন বা আপোনাৰ স্থানীয় বিধায়ক মহোদয় আৰু যি ফ'ৰ লেন কোম্পানী বনাইছে টাউন কমিটিকে ধৰি লওক সকলোকে আমি আপীল কৰিছোঁ যাতে আমাক এই সুবিধাকণ কৰি দিয়ে, যাতে গাড়ীখন বা ভালকৈ বাইকখন ৰাখিব বা ব্যৱস্থাটো কৰি দিয়ে, তাৰ বাবে আমি সকলোকে আমি আপীল কৰিছোঁ আমাৰ গহপুৰৰ ফালৰ পৰা। পথ নিৰ্মাণ হৈছে ভাল কথা, সকলোৱে সুবিধাৰ কাৰণে পথ নিৰ্মাণ হৈছে, কিন্তু পথ যে ইমান পাহাৰ সদিক বনায় ৰাইজক যে যাতায়াতৰ ক্ষেত্ৰত যান্ত্ৰণা দিছে, যে উপপথৰ ব্যৱস্থা কৰি দিয়া নাই, কোনো সুশৃংখলিতভাৱে পথ নিৰ্মাণ হোৱা নাই, সিহঁতে যথেষ্ট ডাঙৰ কথা হৈছে ন? হয়, যথেষ্ট ডাঙৰ কথা হৈছে, কাৰণ ইয়াত আপোনাৰ পাৰ্কিং কৰিবলৈ একো ব্যৱস্থা নাই। এতিয়া যে গাড়ীবিলাক ইয়াত ৰাখি থোৱা যায় মানুহবিলাকৰ গাত কোনো দুখ নাই, কাৰণ এই তললৈ নিবলৈ কোনো ব্যৱস্থা নাই গাড়ী এখন। বাইকখন হয়তো ক'ৰবাত চুকে কাৰণে বা ছাইডে দি যেনে তেনে নি পেলাই ক'ৰবাত ৰাখিব পৰা ব্যৱস্থাটো আছে। গাড়ীবিলাকৰ ক্ষেত্ৰতো একেবাৰে কোনো সুবিধা নাই, গাড়ীবিলাক পথৰ ওপৰতে ৰাখিবলগীয়া হৈছে বৰ্ণনৰ ৰাষ্ট্ৰীয় ঘাইপথ। নিশ্চয় ধন্যবাদ। এতিয়া মই দেখুৱাইছোঁ নো পাৰ্কিং, নো পাৰ্কিং লিখা আছে, কিন্তু নো পাৰ্কিঙতে মানুহে বাইক আৰু অন্যান্য গাড়ী আদি ৰাখিবলগীয়া হৈছে। আৰু কাষতে আছে ছয়দুৱাৰ কলেজ, ইতিমধ্যে নিৰ্মাণ হৈ আছে ছয়দুৱাৰ কলেজৰ, মই গেটখন দেখাবলৈ চেষ্টা কৰিছোঁ ছয়দুৱাৰ কলেজৰ ফালে এতিয়া পথ নিৰ্মাণ হৈছে। ইয়াতো এতিয়া ছয়দুৱাৰ কলেজৰ যেতিয়া পথটো সম্পূৰ্ণ ওখকৈ উঠিব, ছয়দুৱাৰ কলেজে নমা উঠা ছাত্ৰ ছাত্ৰী অহা যোৱা যথেষ্ট অসুবিধা হ'ব। আৰু দুগৰাকীমান মই ব্যক্তি পাইছোঁ বেংকলৈ অহা, ষ্টেট বেংকলৈ অহা ব্যক্তি পাইছোঁ, ইতিমধ্যে মই দেখুৱাই আছোঁ এই পৰিৱেশটো। পাহাৰ সদিক বুলি ক'বলৈ পাহাৰ সদিক পথ নিৰ্মাণ হৈছে, কিন্তু সুশৃংখলিতভাৱে মানুহে বেংকলৈ হওক, ছয়দুৱাৰ কলেজ হওক বা অন্যান্য অফিচলৈ হওক বা দোকানলৈ হওক যোৱাৰ ক্ষেত্ৰত কোনো সুবিধা নাই। মই আৰু দুগৰাকীমান ব্যক্তি পাইছোঁ বেংকলৈ আহিছিলে, নিশ্চয় পাহাৰৰ নিচিনা নামিবলগীয়া হৈছে, কষ্ট হৈছে। নিশ্চয় নিশ্চয়, মই সৰ্বপ্ৰথমে এই প্ৰাগ নিউজ চেনেলক মই ধন্যবাদ জনাইছোঁ এই গহপুৰ পৰিৱেশ, গহপুৰৰ যিটো পৰিৱেশ এই পৰিৱেশটো দেখুৱাৰ কাৰণে। আমি 60 ঊৰ্ধৰ মানুহ, আমি পেঞ্চনৰ কাৰণে বেংকলৈ আহোঁ, বেংকত আহি পেলাই আমাৰ যিটো দুৰৱস্থা হয়, খাৰা হ'বলৈ ক'তো জেগা নাই, নেশ্যনেল হাইৱে'ৰ ওপৰত খাৰা হৈ থাকিব লাগে। আৰু যিটো পথ নিৰ্মাণকাৰী সন্থাই যিটো হাইৱে নিৰ্মাণ কৰিছে, সেই নিৰ্মাণত বহুতখিনি মানে হেৰি আছে, আপোনাৰ বহুত নেগলিজেঞ্চি আছে তেওঁলোকৰ। তেওঁলোকে গোটেই গহপুৰৰ যিটো পৰিৱেশ, গোটেই পৰিৱেশটো বিনষ্ট কৰিছে, আৰু গোটেই গহপুৰ ধূলিময় হৈ গৈছে। ইয়াত মানুহ, সাধাৰণ মানুহ, আমাৰ নিচিনা বয়সস্থ মানুহ চলা ফুৰা কৰাত বহুতখিনি প্ৰব্লেমৰ, বহুতখিনি সমস্যাৰ সন্মুখীন হৈছে। ধন্যবাদ জনাইছোঁ আপোনাক, তেখেতে ব্যক্ত কৰিছে, মই সন্মুখলৈ দেখাবলৈ চেষ্টা কৰিছোঁ। এতিয়া যিহেতু ইয়াতে বেংকলৈ অহা লোকে গাড়ী ক'ত ৰাখিব, নো পাৰ্কিং আছে, কিন্তু উপপথৰ তললৈ কোনো সুব্যৱস্থা নাই, যাৰ বাবে বিভিন্ন গাড়ী অহা যোৱাৰ ক্ষেত্ৰত অসুবিধা হৈছে। আৰু ইয়াতে নো পাৰ্কিঙতে গাড়ী ৰাখিবলগীয়া হৈছে আৰু পথটো যাৰ বাবে অত্যন্ত ঠেক হৈ পৰিছে। আৰু বিপৰীত দিশে ইটো ফালে ৰাস্তা বনাই আছে, সেয়া সন্মুখত ছয়দুৱাৰ কলেজ, ছয়দুৱাৰ কলেজলৈ কেইদিনমান পিছত ছাত্ৰ ছাত্ৰী হওক বা বিভিন্ন কৰ্মচাৰীসকল অহা যোৱাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব। এই মুহূৰ্তত দেখুৱাই আছোঁ গহপুৰৰ যি ষ্টেট বেংক SBI বেংকৰ সন্মুখৰ পৰিৱেশ দেখাইছোঁ, আৰু সন্মুখলৈ মই দেখাবলৈ চেষ্টা কৰিছোঁ। বহু দূৰলৈকে গাড়ী ৰাখিবলগীয়া আছে, গাড়ী যেতিয়া ছাইডত ৰাখিবলগীয়া আছে।